নমস্কাৰ, ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এইযোৰ হৈছে পিয়ৰ হোৱাইট টচৰ খুবেই ধুনীয়া যোৰা। সৰু সৰু বিন্দি বুটা কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে আৰু ছাইড পাৰি থাকিব এনেকৈ। মেখেলাখন হ'ব এখন, খুবেই ধুনীয়া সৰু সৰু বিন্দি বুটা কৰা হৈছে। এই পিয়ৰ হোৱাইট টচৰ ধুনীয়া যোৰা ৰেডি টু ৱেৰ কৰি ডিছকাউণ্ট কৰি ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 6600 টকা। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ ডাইট টচত খুব ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ কালাৰটোও খুবেই ধুনীয়া, আনকমন কালাৰ, অৰেঞ্জ আৰু পিংকত বুটাবোৰ ধুনীয়াকৈ কৰা হৈছে আৰু ছাইড পাৰি থাকিব এনেকৈ। গোটেই চাদৰখনত থাকিব এনেকৈ সৰু সৰু তৰা বুটা আৰু মেখেলাখন হ'ব এখন। এইযোৰ ল'ব পাৰিব 6600 টকা, ধুনীয়াকৈ ৰেডি টুৱে পাব। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ ডাইট টচত ধুনীয়াকৈ ৰেডি কৰি থোৱাই আছে এইযোৰ কাপোৰ, ৰেডি টুৱে হৈ আছে ধুনীয়াকৈ। গোটেই চাদৰখনত থাকিব এনেকৈ বুটা, মেখেলাখন হ'ব এখন। এই কাপোৰযোৰ ল'ব পাৰিব 6600 টকা, লগতে ধুনীয়াকৈ ৰেডি টুৱে হৈ আছে, 6600 টকাত ল'ব পাৰিব। এইযোৰ হৈছে খুবেই ধুনীয়া, এইযোৰ কপাৰ গুণা আৰু হোৱাইটত মিনা কৰা হৈছে ধুনীয়াকৈ আৰু ৰেডি টুৱে হৈ আছে। এই কাপোৰযোৰ ডিছকাউণ্ট কৰি ল'ব পাৰিব 6600 টকা। এখন হ'ব মেখেলাখন আৰু ব্লাউজত উল্টা হৈ আছে এনেকৈ পতি থাকিব, এনেকৈ চাৰিটাকৈ পাৰি থাকিব ব্লাউজত।